কামচৰাই ৰঙা ঠোঁটৰ কথানো কোনে নাজানে। অসমৰ বিহু হুঁচৰিটোত দিয়া হয় ৰঙা ঠোঁটৰ উপমা। সকলোৰে পৰিচিত এই চৰাইবিধ অসমৰ প্ৰায় সকলোবিলাক জলাশয়ত পোৱা যায়। IUCNৰ তালিকাত এই চৰাইবিধ সংকটমুক্ত স্থানত আছে। পৰফিৰিয় প্ৰজাতিৰ এই চৰাইবিধৰ 13টা উপ প্ৰজাতি আছে। কামচৰাইৰ মাত ডাঙৰ আৰু খুব খৰ। দীৰ্ঘ দূৰত্ব উৰিব পৰা চৰাইবিধ সাঁতোৰাটো পাকৈত। কামচৰাই সাধাৰণতে ঘন বৰষুণ হোৱা সেমেকা অঞ্চলত থাকি ভাল পায়। সৰু মাছ আৰু অমেৰুদণ্ডী প্ৰাণী ইহঁতৰ প্ৰধান খাদ্য। গ্ৰীষ্মকালত পানীৰ ওপৰৰ ঘাঁহ বা মেটেকাত কামচৰাই বাঁহ সাজি কণী পাৰে। কামচৰাই এবাৰত 3-6টা কণী পাৰে। 22-25 দিন উমনি দিয়াৰ পিছত কণী ফুটি পোৱালি জাগে। 14-15 দিনৰ পিছত পোৱালিবোৰে নিজে খুটি খাব পৰা হয়। কামচৰাই কণীৰ বৰণ ৰঙা, বগা আৰু মটীয়া ফুটফুটীয়া। যদিও বৰ্তমান কামচৰাই সংকটমুক্ত স্থানত আছে, তথাপি ইয়াৰ সংৰক্ষণৰ প্ৰয়োজনীয়তা নুই কৰিব নোৱাৰি।